চেষ্টা কৰি আছে। আমাৰ পৰীক্ষাত এক ঘণ্টা হৈ যোৱাৰ পাছত ছাত্ৰ ছাত্ৰী বাহিৰলৈ ওলাই আহিব পাৰে তেওঁলোকে, কাৰণ এক ঘণ্টা সময়ৰ আগত ওলাব নোৱাৰে। এক ঘণ্টাত তেওঁ যিখিনি প্ৰশ্ন উত্তৰ কৰিব, এই মুহূৰ্তত যিটো 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ প্ৰস্তাৱ ফাদিল লৈ যিটো গোচৰ ৰুজু হৈছে, এই মুহূৰ্তত জনকলৈ ওলাইছে যে ডাঙৰ খবৰ এছাম চকু চৰহা লোকে উৰা বাতৰি অপপ্ৰচাৰ চলাইছে। এই মুহূৰ্তত ডক্টৰ ৰণেশ বেগ ডাঙৰীয়া এনেদৰে মন্তব্য কৰিছে। ৰণেশ বেগ ডাঙৰীয়াৰ মন্তব্য শুনাবলৈ চেষ্টা কৰিম। পৰীক্ষা আৰম্ভ হোৱাৰ এঘণ্টা পাছত পৰীক্ষাৰ্থীয়ে বাহিৰলৈ ওলাব পাৰিব আৰু অপপ্ৰচাৰ চলাক লৈ সেৱাৰ ফালৰ পৰা দিয়া হৈছে গোচৰ। যিটো 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ প্ৰস্তাৱ ফাদিল লৈ যিটো গোচৰ ৰুজু হৈছে, এই মুহূৰ্তত জনাবলৈ ওলাইছে যে ডক্টৰ ৰণেশ বেগ ডাঙৰীয়াই এই মন্তব্য কৰিছে। অপপ্ৰচাৰ লৈ আতংকিত হ'ব নালাগে বুলি মন্তব্য কৰিছে ডক্টৰ ৰণেশ বেগ ডাঙৰীয়াই। যিটো কুৱেশ্যন পেপাৰ ফাদিলক লৈ অপপ্ৰচাৰ চলোৱা হৈছে, ইয়া সেইটো লৈ আতংকিত হ'ব নালাগে। পৰীক্ষাৰ প্ৰশ্ন কাকত ক'তো ফাদিল হোৱা নাই, ইয়াৰ সম্পূৰ্ণ উৰা বাতৰি বুলি মন্তব্য কৰিছে ডক্টৰ ৰণেশ বেগ ডাঙৰীয়াই। এই মুহূৰ্তত জনাবলৈ চিছোঁ যে ৰণেশ বেগ ডাঙৰীয়াৰ মন্তব্য আছে আমাৰ হাতত, আমি ৰণেশ বেগৰ মন্তব্য জনাবলৈ চেষ্টা কৰিম। ইয়াৰ সম্পূৰ্ণ উৰা বাতৰি বুলি মন্তব্য কৰিছে ডক্টৰ ৰণেশ বেগ ডাঙৰীয়াই। 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিল লৈ যিটো গোচৰ ৰুজু হৈছে, যিটো সামাজিক মাধ্যমত ট্ৰল চলি আছে, ইয়াৰ সম্পূৰ্ণ ভুৱা বা উৰা বাতৰি। এই মুহূৰ্তত জনাবলৈ চিছোঁ যে ৰণেশ বেগ ডাঙৰীয়াই এনেদৰে মন্তব্য কৰিছে যে 2023 বৰ্ষৰ যিটো মেট্ৰিক পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিল হোৱা বুলি গোচৰ হৈছে, ইয়াৰ সম্পূৰ্ণ ভুৱা উৰা বাতৰি। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যদি চেনেলটোত কোনোবাই নতুনকৈ ভিজিট কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা যাতে শিক্ষা সম্বন্ধীয় খবৰবিলাক সময়মতে জনাব পাৰোঁ।